কিমান হৈছে বয়স কিমান হয় যোৰহাট তথা তিতাবৰলৈ গৌৰৱ কঢ়িয়াই আনিলে বসন্ত সিং ফুকনে অসম গৌৰৱ সন্মান সৰ্বোচ্চ সন্মান আজৰি আনিলে অসম চৰকাৰৰ এই মুহূৰ্তত মই বৰ্তমান উপস্থিত আছোঁ বসন্ত সিং ফুকনৰ বাসগৃহত আৰু পোনে পোনে তেওঁৰ ওচৰলৈ যাম দাদা প্ৰথমতে আপুনি শুভেচ্ছা জ্ঞাপন কৰিছোঁ ধন্যবাদ অসমলৈ তথা তিতাবৰলৈ সুনাম কঢ়িয়াই অনাৰ বাবে এই মুহূৰ্তত আহি পিনি আপোনাৰ উপায়ুক্ত ডাঙৰীয়া উপস্থিত হ'ল আৰু আপোনাৰ অনুভৱ আৰু এটা ভাবিব নোৱাৰা অনুভৱ সঁচাকৈয়ে ভবা নোহো এটা নভবা নোপূজা এটা মানে কি কয় সন্মান মই এতিয়া পাবলৈ আজি সক্ষম হৈছোঁ সঁচাকৈ ভাল লাগিছে আৰু অনাগত দিনত এই যিটো সন্মান পালোঁ ধৰি লওক এই সন্মানটোৱে মোক আৰু অধিক উদ্যমেৰে কাম কৰি যোৱাৰ এটা উৎসাহ দিলে আৰু উপায়ুক্ত মহোদয় আহিছে আপোনাক কৈছে যিসকল যোৰহাটত ভিত্তিত আপোনাক সকলোকে একত্ৰিত কৰি পিনি আপুনি গোটেই গাঁওখনক একত্ৰিত কৰি তিতাবৰ মহকুমাৰ ভিত্তিত আপোনাক সকলোকে লগ লাগি আপোনাক আগবাঢ়ি যাবলৈ কৈছে সেইটো এটা টাফ কাম হ'লেও মানে যিহেতু অকলে কৰিব নোৱাৰা কামটো আমি এটা টীম ৱৰ্ক হিচাপে যদি কৰিব পাৰোঁ আমি চেষ্টা চলাম নিশ্চয় চেষ্টা চলাম কেনেকৈ কি কৰিব পাৰি আমি এয়া এটা মিটিং হ'ব কৈছে আমি আলোচনাটো কৰি চাওঁ তেখেতসকলৰ আপুনি প্ৰশিক্ষণ ক'ত লৈছিলে গ্ৰহণ কৰিছিলে আৰু অকণমান সবিস্তাৰে ক'ব নেকি কেনেদৰে আৰম্ভ মই পেৰেলেলি দুটা কাম কৰি থাকোঁ আপোনাৰ মাছৰুমৰ প্ৰডাকশ্যনো হয় আৰু প্লাছ মানে ৰিচেণ্টলি এটা অৰ্গেনাইজড মাছৰুম স্পন লেবো মোৰ এষ্টাব্লিছ হ'ল তো মই প্ৰথমতে ক'ব লাগিব মাছৰুমৰ ট্ৰেইনিং লৈছিলোঁ মই তেতিয়াৰ ৰিচাৰ্চ লেবৰেটৰী এতিয়া নিষ্ট হ'ল তো তাতে মই 2001 লৈছিলোঁ ট্ৰেইনিংটো তাৰপিছতে এটা দীঘলীয়া পৰিক্ৰমা আৰু বহুত সমস্যাৰ মাজেদি আমি আগবাঢ়িছিলোঁ ধৰক সমস্যা বুলি ক'লে আপোনাৰ উপযুক্ত বীজ তথা যিটো চাফিচিয়েণ্ট যিমান পৰিমাণৰ মোক বীজ লাগে সেইখিনি মই পাবলৈ সক্ষম হোৱা নাছিলোঁ সেই সময়তে 2004 হয় ইয়েলাৰ আথায়াছাৰ এগ্ৰিকালচাৰ অসম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ তেখেত প্ৰফেচাৰ আছিলে তেখেতে ক'লে ফুকন আপুনি এটা মাছৰুমৰ বীজ প্ৰডাকশ্যনৰ ট্ৰেইনিং লৈ লওক সেইটো 2004 লাষ্টৰ কথা তো তাৰপিছতে তেখেতৰ অধীনতে এটা মই বীজৰ এটা ট্ৰেইনিং ল'লোঁ তাৰপিছত এটা চালুকীয়া অৱস্থাত আৰম্ভ কৰি আজি তেতিয়া আছিল ধৰক আপোনাৰ এটা 6 লিটাৰ কুকাৰৰ পৰাই মই আপোনাৰ ষ্টেলাইজেশ্যন কৰিবলগীয়া যিটো মানে সা সঁজুলিৰ কথা ক'ব খোজোঁ মই ধৰি লওক এটা 6 লিটাৰ কুকাৰৰ পৰা আৰম্ভ কৰি মই আজি এটা 500 লিটাৰ কেপাচিটিৰ এটা অটোক্লেভৰ কাম কৰিবলৈ সক্ষম হৈছোঁ এই মুহূৰ্তত মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু অসম চৰকাৰক কিবা ধন্যবাদ জনাব লাগিব মই এই আপাহতে মই আপোনালোকৰ চেনেলৰ যোগেদি মোক এটা এনেকুৱা বিৰল সন্মান অধিকাৰী কৰাৰ বাবে অসম চৰকাৰ তথা মাননীয় মুখ্যমন্ত্ৰী শ্ৰীযুত হিমন্ত বিশ্ব ডাঙৰীয়াক মই আপোনালোকৰ চেনেলৰ যোগেদিয়ে ধন্যবাদ জনাইছোঁ।